বৰগাং লাইন হোটেল বজাৰৰ পৰা শিশু নিৰ্দেশক লৈ চাঞ্চল্যৰ সৃষ্টি। বৰগাং আৰক্ষী চকীৰ অন্তৰ্গত বৰগাং লাইন হোটেল বজাৰৰ পৰা শিশু এটি নিৰুদ্দেশ হোৱা ঘটনাই অঞ্চলটোত চাঞ্চল্য সৃষ্টি কৰিছে। শিশুটিৰ নাম ৰাকেশ চাহু আৰু বয়স 6 বছৰ 10 মাহ 14 দিন বুলি জনা গৈছে। প্ৰাপ্ত বাতৰি মতে পিতৃহাৰা শিশুটিৰ মাতৃ ৰঞ্জু চাহুৱে বৰগাং লাইন হোটেল বজাৰৰ হোটেলসমূহত দিন হাজিৰা কৰি পেট প্ৰৱৰ্তাই আছে। ৰাইজে জানিব দিয়া মতে মহিলাগৰাকীৰ 2 পুত্ৰ। মহিলাগৰাকীয়ে হোটেলত কাম কৰি থকা অৱস্থাত 2 পুত্ৰই হোটেলসমূহলৈ অহা গ্ৰাহকক হাত পাতি 2 টকা উলিয়াই আহিছিল। পিছে সেই 2 পুত্ৰৰ মাজৰ ৰাকেশ দেওবাৰে সন্ধিয়া 5 বজাৰ পৰা অন্তৰ্ধান হৈ আছে। পুৱালৈকে শিশুটিৰ কোনো সম্ভেদ নোলোৱাত মাতৃ ৰঞ্জু চাহুৱে বৰগাং আৰক্ষী চকীত এখন এজাহাৰ দাখিল কৰিছে আৰু উক্ত এজাহাৰ মৰ্মে ভাৰপ্ৰাপ্ত বিষয়া থানেশ্বৰ চুতীয়াই তদন্ত আৰম্ভ কৰিছে। সিহঁতৰ কাম হ'ব মই নাজানো, এইটো নাজানো, লেকিন মই পোৱালীক বিচাৰি আছোঁ, আজি 3 দিন হৈ গ'ল, মই পাত্তাই পোৱা নাই। মই হোটেলত কাম কৰো, য'তে ত'তে কাম কৰো মানে। নামটো ৰাকেশ। তাৰপিছত মোৰ ডাঙৰ ল'ৰাটো কৈছে মা সৰু পোৱালি সৰু ভাই নাই। তাৰপিছত মই কৈছো ক'ত গ'ল। তাত তেতিয়াৰ পৰা মই চিনেমা হলত বিচাৰিলো, গোটেই লাইন হোটেলত বিচাৰিলো, দলং চলং চব বিচাৰিলো, পাত্তাই নাই। বোলে বাচ্চা কে পতা হব বুলি কৈ আছিলে। হব কত হব, ৰাতি যতই পাৰ হৈ গৈছিলে কত হব, কোনোবা লৈ গৈছে তেতিয়াইতো নাই। বেছিভাগ লাইন হোটেলতে থাকে, এটা হলমান বুলি লোৰা আছে, তাক চালে মোৰ ওচৰতো নাহে। তাকে চাই তাতে ৰুটি খাই, তাই ৰুটি খুৱাই ভাত খুৱাই, মানে তাক চাই মই ৰাজীৱী দোকানত কাম কৰি আছিলোঁ, তাতো অহা নাছিলে। এই যে 3 দিন হৈ গ'ল গাইব। বিচাৰি আছো ক'ত ক'ত বিচাৰি আছো, জংঘলত পুখুৰীত কুঁৱাত জংঘল ক'তো পোৱা নাই, ক'ত ক'ত খবৰ লগাই আছো, ফেচবুকত ফটো পঠাইছোঁ, তথাপি মই খবৰ পোৱা নাই, ক'ত ক'ত পুলিচৰ এতিয়া একো কৰিবই পৰা নাই, কি খবৰে নাই, নম্বৰ আনিছোঁ, নম্বৰ নম্বৰ দিও খবৰ নাই। পৰিয়ালত ইয়াত মোৰ কোনো নাথাকে, মই অকলে থাকোঁ। অঁ, ঘৰ মালকিনে থাকে, ঘৰ মালকিনৰ ল'ৰা থাকে আৰু মই থাকোঁ। বিশ্বনাথৰ পৰা পলাশ প্ৰিয়মৰ ৰিপৰ্ট, জিঅ' নিউজ।